সোমবাৰে দুপৰীয়া 12 বজাত মাজুলীৰ কমলাবাৰীত সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে মাজুলী জিলা ছাত্ৰ সন্থাই অসম চৰকাৰৰ মাতৃভাষা বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিকৃতিতা কাৰ্যসূচী গ্ৰহণ কৰে। এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে জিলা ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকৰ লগতে আছুৰ কেন্দ্ৰীয় সাংস্কৃতিক সম্পাদক বিতুপন শৰ্মায়ো কমলাবাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰে। অসম চৰকাৰে মাতৃভাষা মাধ্যম বিৰোধী যি সিদ্ধান্ত গ্ৰহণ কৰিছে, এই সিদ্ধান্তৰ প্ৰতিবাদত ইতিমধ্যে ছাত্ৰ সন্থাই ধাৰাবাহিক আন্দোলন আমি গ্ৰহণ কৰি আহিছো। আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সদৌ মাজুলী জিলা ছাত্ৰ সন্থাই আমি শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিকৃতি দাহ কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰিছো। আৰু এটা কথা অসম চৰকাৰক আমি সকীয়াই দিব খুজিছো যে ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে কি কৈছে, যে ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে মাতৃভাষা মাধ্যমক গুৰুত্ব দিবৰ কাৰণে কৈ আছে, তাৰ পিছতো অসম চৰকাৰৰ এইজন এজন দাম্ভিক মুখ্যমন্ত্ৰী, এইজন এজন পুতলা শিক্ষামন্ত্ৰী, আঙুলি ঠাৰত নচা এগৰাকী শিক্ষামন্ত্ৰী, এই দুয়োজনে গোট খাই আইমুখৰ ভাষাটো শেষ কৰাৰ তেওঁলোকে ষড়যন্ত্ৰ কৰিছে। এই কথা কোনো কাৰণত মানি লোৱা নহ'ব আৰু যেতিয়ালৈকে এই অসম চৰকাৰৰ সিদ্ধান্ত বাতিল নহয় তেতিয়ালৈকে ছাত্ৰ সন্থাই ধাৰাবাহিক আন্দোলন কাৰ্যসূচী আমি গ্ৰহণ কৰি যাবলৈ আমি বাধ্য হ'ম। ইতিমধ্যে ধাৰাবাহিক আন্দোলন চলি আছে আৰু এই সিদ্ধান্ত বাতিল নকৰা পৰ্যন্ত আমি ধাৰাবাহিক আন্দোলন গ্ৰহণ কৰি যাবলৈ আমি বাধ্য হ'ম।